নমস্কাৰ বন্ধু বান্ধৱীসকল বিজ্ঞাছী গড ফাৰ্মৰ পৰা মই ললিত বন্ধুসকল ছাগলীৰ পেটত যেতিয়া পেলু হয় তেতিয়া আমি ছাগলীক যিমানেই ভাল খাদ্য নোখোৱাওঁ কিয় যিমানেই আমি ভিটামিন খুৱাওঁ বা যিমানেই আমি ভাল দানা বজাৰৰ পৰা আনি নোখোৱাওঁ কিয় ছাগলীৰ স্বাস্থ্য কেতিয়াও ভাল নহয় ছাগলীৰ স্বাস্থ্য দিনে দিনে বেয়ালৈ যায় কিন্তু ছাগলীৰ পেটত যে প্ৰকৃততে পেলু হৈছে সেই কথাটো আপুনি কেনেকৈ গম পাব ইয়াৰ বহুতো কাৰণ আছে যেনেকৈ আপোনাৰ ছাগলীৰ কালাৰটো ডিছকালাৰ হ'ব মানে যি কালাৰৰ নহওক তাৰ নোমবোৰ অকণ ৰঙচুৱা পৰিব তেনেকুৱা কিছুমান হয় খাবলৈ মন নকৰে সেইটো এটা কাৰণ হ'ব পাৰে আৰু বিশেষকৈ ছাগলীৰ কি হয় চকুৰ পৰা ফেচকুৰি ওলোৱা দেখা যায় আচলতে মোক বহুতে সুধিছিলে যে ছাগলীৰ যদি ফেচকুৰি ওলায় চকুৰ পৰা তেতিয়া আমি মানে লেতেৰা লেতেৰা যেনে বগা বগা ফেচকুৰি টাইপৰ আমি ফেচকুৰি বুলি কওঁ সকলোৱে কি কয় নাজানো মানে বগা বগা অলপ লেতেৰা চকুৰ পৰা ওলায় তে সেই বস্তুটো হ'লে আমি কি মেডিচিন ব্যৱহাৰ কৰিব লাগে বা সেইটো ভাল হ'ব কেনেকৈ হ'ব এতিয়া কথা হ'ল ডাইৰেক্ট যদি মই চকুৰ ফেচকুৰিটোৰ বিষয়ে ঔষধৰ কথা কওঁ তেতিয়া সেইটো সাধাৰণতে এটা মেডি ফাৰ্মাচীত মেডিচিন পোৱা যায় সেইটো বিষয়ে মই আপোনালোকক জনাম সেইটো আনি খোৱালেই ভাল হৈ যায় কিন্তু আচলতে বেমাৰটো কিয় হৈছে প্ৰথম কাৰণটো আমি জানিলে বেছি ভাল হ'ব আৰু তাত যেতিয়া আমি ভিতৰৰ পৰা বেমাৰৰ চিকিৎসা কৰিম তেতিয়া কি হ'ব আমি ছাগলীজনী সহজতে ভাল কৰিব পাৰিম কেৱল চকুৰ ঔষধটো দিলে চকুটোতো ভাল হৈ যাব কিন্তু কি হ'ব কেইদিনৰ পিছত আকৌ সেই বেমাৰটোৱে দেখা দিব এতিয়া চাওক যদিহে ছাগলীৰ পেটত পেলু হয় তেতিয়া ছাগলীৰ চকুৰ পৰা ফেচ কৰি ওলায় এইটো এটা মেইন কাৰণ কিন্তু এনেকুৱাও হ'ব পাৰে কেতিয়াবা ধৰক ছাগলীৰ চকুত যদি কিবা খোজ খায় বা কিবা কষ্ট পায় তেতিয়াও চকুৰ পৰা ফেচ কৰি ওলায় মানে চকুৰ বেমাৰ হৈ পেলাই তেনেকৈ ফেচ কৰি ওলাব পাৰে তে সেইটো হ'ল সাধাৰণ কাৰণ তেতিয়া আপুনি গমেই পাব যে চকুটোত খোজ খোৱাৰ কাৰণে কিবা কাৰণত ফেচ কৰি ওলাইছে তেতিয়া আপুনি ফাৰ্মাচীৰ পৰা চিপলক্স নামৰ এটা আইড্ৰপ পাব সেইটো আনি পেলাই দুটো পালকৈ দিনত তিনিবাৰমান দিব আৰু দুদিন দিব তেতিয়াই সেই চকুটো ভাল হৈ যাব ফেচ কৰি ওলাটো ভাল হৈ যাব এইটো হ'ল আপোনাৰ সাধাৰণতে হ'লে যদি কিবা খোজ খাইছে বা তেনেকুৱা হৈছে চিপ্লক্স নামৰ এটা আইড্ৰপ এনেই বেলেগ আইড্ৰপো বহুতো আছে সেইবিলাকো আনিব পাৰে কিন্তু চিপ্লক্সটো কথা মই এইকাৰণেই কৈছোঁ সেই চিপ্লক্সটো মই ব্যৱহাৰ কৰি এটা ভাল ফল পাইছোঁ গতিকে ইচ্ছা কৰিলে আপোনালোকে সেইটো আনিব পাৰে নাইবা আপোনালোকে নিজৰ ডক্টৰৰ পৰামৰ্শ লৈ পেলাই আপোনালোকে বেলেগ মেডিচিনে ব্যৱহাৰ কৰিব পাৰে কিন্তু যদিহে ছাগলীজনীয়ে কোনো খোজ খোৱা নাই অৰ্থাৎ চকুত কোনো কষ্ট পোৱা নাই তেতিয়া যদি ছাগলীজনীৰ চকুৰ পৰা ফেচ কৰি ওলাইছে তেতিয়া কিন্তু আপুনি সেই চিপ্লক্সটো দিলে কামত নাহিব হয়তো দুদিন এদিনৰ কাৰণে ভাল হৈ যাব কিন্তু বেমাৰটো একেবাৰে গুৰিৰ পৰা নিচিগিব গতিকে আমি বেমাৰটো গুৰিৰ পৰা ছিগিবলৈ হ'লে কি কৰিব লাগিব আমি সেই চিপ্লগছটো ব্যৱহাৰ কৰাৰ আগতে আমি পেলুৰ মেডিচিনটো ছাগলীক ব্যৱহাৰ কৰিব লাগিব আপোনালোকে পেলুৰ মেডিচিন আনিব যদি গাভিনী হয় তেতিয়াহ'লে ফেণ্টাছ প্লাছ নাইবা কিউৰাজন ফ'ৰ্ড এই দুটাৰ ভিতৰত ব্যৱহাৰ কৰিব তিনি কেজি বডি ৱেটত এ কে এলৰ হিচাপত এই বিষয়ে মই পেলুৰ মেডিচিনৰ বিষয়ে খুব ধুনীয়াকৈ মই ভিডিঅ' এটা বনাই আপলোড কৰা আছে যিসকলে চোৱা নাই সেইটো চাবগৈ তেতিয়া সেইখিনিতো বহুত ভাল কথা জানিব পাৰিব কেনেকৈ খুৱাই সকলো কথা মই দেখুৱাইছোঁ আৰু যদিহে গাভিনী নহয় তেতিয়া আপোনালোকে এলবোমাৰ আনিব পাৰে এলবোমাৰ বুলি এটা লিকুইড মেডিচিন পায় আৰু পৰাপক্ষত আপোনালোকে টেবলেটতকৈ লিকুইড মেডিচিন ব্যৱহাৰ কৰিব তেতিয়া আপোনালোকে ৰিজাল্টটো ভাল পাব আৰু সদায় আপোনালোকে পেলুৰ মেডিচিনটো তিনি কেজি বডিঅ'টত এক এম এলৰ হিচাপত খোৱাব আৰু পৰাপক্ষত আপোনালোকে ৱেইট কৰিহে খুৱাব যেতিয়া আপোনালোকে ৱেইট কৰি পেলাই মেডিচিনটো দিয়ে তেতিয়া মেডিচিনটোৱে প্ৰপাৰ কাম কৰে কাৰণ পেলুৰ মেডিচিন এনেকুৱা এটা বস্তু আপুনি কম দিলেও কামত নাহিব বেছিকৈ দিলেও কামত নাহিব যদি জোখতকৈ বেছি দিয়ে তেতিয়াও কামত নাহে গতিকে জুখি পেলাই দিব তেতিয়া আপোনালোকে যিটো মেডিচিনত আপুনি পইচা খৰচ কৰিছে তাৰ এটা আপোনালোকে ভাল ফল পাব গতিকে তেনেকৈ চেষ্টা কৰিব এতিয়া যেতিয়া আপোনালোকে পেলুৰ মেডিচিনটো ছাগলীক খুৱাই ল'ব তেতিয়া কি হ'ব ভিতৰৰ পৰা পেলুখিনি মৰি যাব তাৰপিছত আপুনি পেলুৰ মেডিচিন খোৱাৰ ঠিক এদিনৰ পিছত আপোনালোকে সেই চিপ্লক ছাইডতটো আপোনালোকে ছাগলীক তেনেকৈ ব্যৱহাৰ কৰিব পাৰে দুটোপালকৈ দিনত ধৰক তিনিবাৰমান দিব তেতিয়া চকুৰ ফেঁচ কৰিটো ভাল হৈ যাব লগতে ভিতৰৰ পৰা যেতিয়া পেলুখিনি মৰি যাব তেতিয়া আৰু বেমাৰটো পুনৰ হোৱা চাঞ্চ নাথাকে আৰু বেমাৰটো একেবাৰে গুৰি পৰা নাইকিয়া হ'ব আৰু চকুটোও লাহে লাহে ভাল হ'ব গতিকে বন্ধুসকল এইকেইটাই হ'ল চকুৰ ফেচ কৰি লোৱা কাৰণ গতিকে মই বস্তুটো ভিতৰৰ পৰা কথাখিনি যেতিয়া আপোনালোকে বুজি পাব তেতিয়া তেনেকৈ আপোনালোকে কৰিব পাৰিব আৰু তাৰ পৰা আপোনালোকে এটা ভাল ফল পাব তেন্তে বন্ধুসকল আজিৰ ভিডিঅ'টোত মই এইখিনিকে জনাইছোঁ পুনৰ লগ পাম এটা নতুন বিষয়ৰ সৈতে জয়াই অসম নমস্কাৰ